নমস্কাৰ ৰাইজ, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে জাষ্ট মই এটা কথা ক'ব বিচাৰিছোঁ, যিবোৰ মানুহৰ মোৰ চেনেলটো লৈ পিনে মিছআণ্ডাৰষ্টেণ্ডিং আছে। কাৰণ বহুত মানুহে মোক কয় যে মোৰ চেনেলটোত অকল মুছলমান মানুহখিনিক ছাপৰ্ট কৰি পিনে ভিডিঅ' বনোৱা হয়। তেওঁলোকক মই ক'ব বিচাৰিছোঁ, আপোনালোকে মোৰ ইউটিউব চেনেলটো ভিজিট কৰি চাব যে কেনেকুৱা কেনেকুৱা ধৰণৰ ভিডিঅ' মই আপলোড কৰিছোঁ। মোৰ চেনেলটোত কোনো মুছলমান ধৰ্ম বুলি নহয়, কোনো হিন্দু ধৰ্ম বুলি নহয়, কোনো খ্ৰীষ্টান ধৰ্ম বুলি নহয়, মই ভিডিঅ' আপলোড কৰোঁ অকল মানৱতাৰ কাৰণে। কাৰণ মই বিচাৰোঁ অসমৰ যিখিনি ল'ৰা ছোৱালী আছে, অসমৰ যিখিনি মানুহ আছে, সেই মানুহখিনিৰ মাজত যেন এটা মিলা প্ৰীতি থাকে, হিন্দু মুছলমান খ্ৰীষ্টান এই জাতিভেদটো যেন নাথাকে, সেইটোকে মই বিচাৰোঁ। আৰু সেইটোকে লৈ প্ৰত্যেকটো ভিডিঅ' মই আপলোড কৰোঁ। কিছুমানে বুজি পায়, কিছুমানে বুজি নাপায়। চ' আজি মই এই ভিডিঅ'টোত এনেকুৱা এজন ৰাজনীতিবিদৰ মই পৰ্দাফাশ কৰিম যিজন ৰাজনীতিবিদে সদায় অসমত হিন্দু আৰু মুছলমানৰ মাজত কাজিয়া লগাব বিচাৰে। সেই ৰাজনীতিবিদজনৰ নাম হৈছে মিষ্টাৰ শিলাদিত্য। তেওঁৰ প্ৰত্যেকটো কথা যে ভুল, তেওঁৰ প্ৰত্যেকটো কথা যে ৰাজনীতিৰ কাৰণে কয়, সেইটো আজি আপোনালোকৰ আগত মই প্ৰমাণ কৰি দেখুৱাম। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে প্ৰথমতে মই এজন ব্যক্তিক আপোনাক মই স্ক্ৰীণত দেখুৱাব বিচাৰিছোঁ। এই ব্যক্তিজনৰ নাম হৈছে মাছুম বিল্লা। ইয়াৰ ফটোখন দেখিছে আপুনি, এ হৈছে আপোনাৰ অসমীয়া প্ৰতিদিন চেনেলৰ ৰিপৰ্টাৰ, কিন্তু তেওঁৰ ঘৰ হৈছে বাংলাদেশত। আৰু এই মানুহজনৰ প্ৰায় মিষ্টাৰ শিলাদিত্যৰ লগত কথা বাৰ্তা চলি থাকে। আপোনালোকক আৰু এখন ফটো মই দেখুৱাই আছোঁ, যিখন ফটোত মিষ্টাৰ শিলাদিত্য আৰু এই মাছুম বিল্লা একেলগে লাঞ্চ কৰি আছিল কলকাতাত। এই লাঞ্চ কৰি থকা সময়ত মিষ্টাৰ মাছুম বিল্লাই মিষ্টাৰ শিলাদিত্যক সুধিছিলে যে আপুনি যে অসমত অকল হিন্দু আৰু মুছলমানক লৈ পিনে বহুত ধৰণৰ কমেণ্ট কৰে, আপুনি যে অসমত হিন্দু আৰু মুছলমানৰ মাজত সাম্প্ৰদায়িক সংঘৰ্ষ লগাব বিচাৰি থাকে, তাৰ কাৰণটো কি? তেতিয়া মিষ্টাৰ শিলাদিত্যই নিজ মুখেৰে তেওঁক কৈছিলে, আপোনালোকে স্ক্ৰীণশ্বট চাব পাৰে, তেওঁ নিজ মুখেৰে কৈছিলে যে মই পলিটিক্সৰ কাৰণে এনেকুৱা ধৰণৰ কৰোঁ। চ' ৰাইজ ভালকৈ শুনি লওক, তেওঁ নিজ মুখেৰে, মিষ্টাৰ শিলাদিত্যই নিজ মুখেৰে কৈছে যে মই পলিটিক্সৰ কাৰণে হিন্দু আৰু মুছলমানৰ মাজত কাজিয়া লগাব বিচাৰোঁ আৰু মাজে মাজে মই এনেকুৱা সাম্প্ৰদায়িক মন্তব্য আগবঢ়াওঁ। চ' মিষ্টাৰ মাছুম বিল্লাৰ লগত মোৰ মেছেঞ্জাৰত কথা হৈছিলে, আপোনালোকে দেখিব পাৰে, মই তেওঁ কৈছিলে দেয়াৰ ৱাজ এ লট অফ টক উইথ হিম, তাৰমানে শিলাদিত্যৰ বিষয়ে কৈ আছে। তাৰপিছত জাষ্ট ৱেইট বুলি কৈ পিনে মই ফটোখন শ্বেয়াৰ কৰিছে য'ত তেওঁ নিজে লাঞ্চ কৰিছিলে মিষ্টাৰ শিলাদিত্যৰ লগত ছেপ্টেম্বৰ 5ত, দেখিছে ছেপ্টেম্বৰ 5ত লাঞ্চ কৰিছিলে। আৰু তাতে তেওঁ সুধিছিলে যে আপুনি কি কাৰণত ইমান হিন্দু মুছলমানৰ মাজত সংঘাত লগাব বিচাৰিছে অসমত, কিয় কি কাৰণত আপুনি ইমান হিন্দু আৰু মুছলমানৰ মাজত আপোনালোকে আপুনি মন্তব্য দি থাকে মেক্সিমাম। তেতিয়া তেওঁ নিজে কৈছিলে যে ৰাজনৈতিক কাৰণত। চাওক তলত লিখিছে, এতিয়া মাছুম বিল্লা ইজ ইটিং লাঞ্চ এট সপ্তাপাদি ৰেষ্টুৰেণ্ট ছেপ্টেম্বৰ 5 কলকাতা ইণ্ডিয়া। এতিয়া বেংগলীত লিখা আছে যে আসামের বিতর্কিত বিজেপি বিধায়ক শিলাদিত্য দেবের সাথে কলকাতায় হঠাৎ সাক্ষাৎকার পরে একসঙ্গে দুপুরের খাবার খেলাম, মুসলিম বিদ্বেষী এই বিধায়কের পূর্বপুরুষের বাড়ি বাংলাদেশের সিলেটে, আচ্ছা মুন্সীগঞ্জ ব্রাহ্মণবাড়িয়া সিলেটে ও চট্টগ্রামে, এখনও আর নিকটতমীয় বয়সে বাংলাদেশ সম্পর্কে একটা ধারণা পজিটিভ। সো মাছুম বিল্লে সুধিছিল যে আপনি কি কারণ এইবিল কথা পাতকে, তো কৈছে সেটা জিজ্ঞাসা করেছিলাম ও বলছে ও রাজনীতি, দেখিছে নিজে কৈছে এটা একটা রাজনীতি, ও বলে ওটা এর রাজনীতি, মানে রাজনীতির কারণে এনেকুৱা ধৰণৰ মন্তব্য হিন্দু আর মুসলমানের মাজত কাজিয়া লগাব বিচাৰিছে। চাও আপোনালোকক কোনে পূৰ্বক বনাই আছে, হিন্দু মানুহবোৰ ভীতিগ্রস্ত কৰি আছে, মাইন্ড ওয়াশ কৰি আছে, যাতে যিবোৰ ৰেগুলার ইস্যু আছে আমাৰ সমাজত, যিবোৰ আপোনাৰ জ্বলন্ত সমস্যা আছে, সেইবোৰ যেন হিন্দু মানুহবোৰে বা বঙালী মানুহবোৰে ৰেইজ নকৰে, সেইকাৰণে বাৰে বাৰে মুছলমানৰ নাম লৈ পিনে তেওঁলোকক আপোনাৰ এটা সাম্প্ৰদায়িক সংঘৰ্ষ লগাব বিচাৰি আছে। চ' বুজিবলৈ চেষ্টা কৰক। আৰু এটা কথা মই ক'ব বিচাৰিছিলোঁ আপোনাক, যিদিনাখনৰ পৰা মিষ্টাৰ শিলাদিত্য এনেকুৱা ধৰণৰ মন্তব্য আগবঢ়াইছিল, একচুৱেলি মোৰ বহুত দুখ লাগিছিল, বহুত দুখ লাগে মোৰ এজ এ এছামিজ হিচাপে, বহুত দুখ লাগে। কাৰণ আমি সৰুতে এনেকুৱা এখন ঠাইৰ পৰা ডাঙৰ দীঘল হৈছোঁ য'ত হিন্দু মুছলমান একেলগে বসবাস কৰিছে, য'ত আমি ঈদো মনাইছোঁ, য'ত আমি হোলীও মনাইছোঁ, য'ত আমি দিৱালীও মনাইছোঁ, আমি সকলোৱে মিলা প্ৰীতিৰে ডাঙৰ দীঘল হৈছোঁ। সেনেকুৱা এখন অসমত কোনোবাই যদি জানি বুজি পিনে
হিন্দু আর মুসলমানের মাজত ভাই ভাইয়ের মাজত কাজিয়া লগাব খোঁজে সেটা কেতিয়াও মই সহ্য করব নোৱাৰো যেতিয়ালৈকে জিয়াই আছো যেতিয়ালৈকে ইউ ইউ এডভাইজার জিয়াই আছে তেতিয়ালৈকে অসমত মই এনেকুৱা কেতিয়াও হ'ব দিয়া নোৱাৰো সি লাগে শিলাদিত্যই হওক সি লাগে যোনেই হওক গতিকে সেইদিনাখনৰ পৰাই মই তেওঁক ফলো কৰা আৰম্ভ কৰিছিলোঁ প্ৰত্যেকটো কথা প্ৰত্যেকটো মন্তব্য তেওঁ কেইদিনমান আগত এটা মন্তব্য আগবঢ়াইছিল যে মৌচুমী দাস বুলি ছোৱালী এজনীক বাংলাদেশৰ এজন যুৱকে বিয়া পাতিম বুলি কৈ বাংলাদেশত লৈ গৈছিল আৰু কেইমাহমান বাংলাদেশত ৰখাৰ পিছত সেই ছোৱালীজনীক আৰব দেশত বিক্ৰী কৰিছিল বুলি এই কথাটো জানিবৰ কাৰণে মই বাংলাদেশৰ ৰিপৰ্টাৰ মিষ্টাৰ মাসুম বিল্লাক মই কণ্টেক্ট কৰিছিলোঁ বহুত কষ্ট কৰি পিনে তেওঁ ফোন নম্বৰ ললোঁ বহুত কষ্ট কৰি পিনে তেওঁ ফেচবুকত মই কণ্টেক্ট কৰিলোঁ আপোনালোকে স্ক্ৰীণশ্বটত চাব পাৰে এই মাসুম বিল্লাই নিজ মুখেৰে কৈছে যে মৌচুমী দাসক কোনো আৰব দেশত বিক্ৰী কৰা হোৱা নাই তাই এতিয়াও বাংলাদেশতে আছে আৰু বহুত সুখত আছে বহুত শান্তিত আছে চ' মৌচুমী দাসৰ বিষয়ে শিলাদিত্য কৈছিলে যে আপোনাৰ বাংলাদেশৰ পৰা লৈ গৈ আৰবত বিক্ৰী কৰিছে চ' মই তেখেতক সুধিছিলোঁ মাসুমবিল্লাক যে মৌচুমী দাসৰ বিষয়ে কি তেওঁ লিখিছে জাষ্ট ফেক প্ৰপাগণ্ডা জাষ্ট ফেক প্ৰপাগণ্ডা মৌচুমী দাস ইজ ফাইন তেখেতে লিখিছে মোক মেছেজ কৰিছে মৌচুমী দাস ইজ ফাইন তাৰপিছত মই লিখিছিলোঁ হাউ ইজ শ্বি কেন আই গেট এনি ভিডিঅ'ৰ ফটো এবাউট হাৰ প্ৰেজেণ্টেশ্যন চিটুৱেশ্যন তেখন তেতিয়া তেওঁ লিখিছিলে শ্বি ইজ গুড এণ্ড হেপ্পী শ্বি ইজ গুড এণ্ড হেপ্পী এণ্ড আই এম চিয়'ৰ বাট আই কান্ট গিভ ভিডিঅ' গতিকে মৌচুমী দাসো পাৰফেক্টলি অ'কে আছে তেওঁ আৰবত বিক্ৰী কৰা হোৱা নাই আৰু এটা কথা তেওঁ কৈ থাকে প্ৰায় যে অসমত ফেচবুক জিহাদ চলিছে ইনষ্টাগ্ৰাম জিহাদ চলিছে তেওঁক মই এটা কথা ক'ব বিচাৰিছোঁ এইখন কটাৰী দেখিছে আপোনালোকে এই কটাৰীখনেৰে যদি আপুনি এপল কাটে এপল কাটি পিনে আপুনি এইটো খাব পাৰে এইটো ভাল কামত ইউজ হৈছে হৈছে কি নাই আৰু এই কটাৰীখনেৰে আপুনি কোনোবা মানুহজনক গলো কাটি দিব পাৰে পাৰে কি নাই চ' ঠিক তেনেকুৱা প্ৰত্যেকটো বস্তুৰে পৃথিৱীত ভাল আৰু বেয়া আছে ফেচবুকৰ থ্ৰুৰে আমি দেশ বিদেশৰ ফ্ৰেণ্ডবিলাকক লগ পাওঁ ফেচবুকৰ থ্ৰুৰে আমি এজন বিদেশত থকা বন্ধুৱে কি কৰিছে কি কৰা নাই আপডেটবোৰ পাওঁ সেইটো এটা এডভান্টেজ আৰু কোনোবাই যদি মিছ ইউজ কৰিছে সেইটো বেলেগ কথা কিন্তু তাৰ কাৰণে আপুনি ফেচবুক বেয়া ইনষ্টাগ্ৰাম বেয়া এইটো এটা মূৰ্খৰ কথা গতিকে অসমৰ ৰাইজ আপোনালোকক মই প্ৰত্যেকটো ভিতৰত এটাই এডভাইচ দি আছোঁ যে কোন দল সংগঠনবোৰে কোন ৰাজনীতিবিদবোৰে আপোনালোকক ব্ৰেইন ৱাশ্ব কৰি আছে আৰু হিন্দু মুছলমানৰ মাজত কাজিয়া লগাব বিচাৰিছে ভালকৈ শুনি লওক মই এটাই ৰিকুৱেষ্ট কৰোঁ সকলো অসমৰ ৰাইজক আগতে যেনেকৈ আজি 10 বছৰৰ আগত আমি মিলা প্ৰীতিত আছিলোঁ সদায় যেন আমি মিলা প্ৰীতিত থাকোঁ সদায় যেন এখন আমি শান্তিৰ অসম গঢ়ি তোলোঁ সেইটোকে মই আপোনালোকক এডভাইচ দি আছোঁ বাৰে বাৰে আৰু সদায় দি থাকিম আপোনালোকে বুজিবলৈ চেষ্টা কৰক কোনে আমাৰ মাজত কাজিয়া লগাব খুজিছে ঠিক আছে আশা কৰিছোঁ ভিডিঅ'টো কিছু হ'লে আপোনালোকে বুজি পাইছে আৰু এই মিষ্টাৰ শিলাদিত্যৰ কথা শুনি পিনে আজিৰ পৰা আপোনালোকে মাথা বেয়া নকৰিব কাৰণ প্ৰত্যেকটো কথাই ভুল প্ৰত্যেকটো কথাই ভুল জয় অসম